আগলি বাহৰে গগনা বজা মাতে লাহৰি লাহৰি কৈ দেখিবৰে পৰা তোমাকে চাওঁ চকু নাযায় কালৈ লগৰী বুলুনে কোৱা নাই ঘুমতি বেলাৰে চিকুৰি সপোনে তোমাক নিবহুনে ধৰ হেই আগলি বাহৰে গগনা বজা মাতে লাহৰি লাহৰি কৈ পে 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 নেৰিবা পে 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 Good morning, sir. Morning, sir. Morning, sir. গুড মৰ্ণিং Sir, আজি মোৰ মনটো বহুত ভাল লাগিছে। কাৰণটো বা কি Sir, ৰিণ্টুক দেখি মই ভাবিলোঁ অকল সিয়ে কবিতা গাব পাৰে নেকি, সিয়ে কবিতা লিখিব পাৰে নেকি, সেইটো কাৰণে ময়ো কালি এটা প্ৰয়াস কৰি পিনি কবিতা এনেই থুলমূলকৈ এডোখৰ লিখিছিলোঁ। শুনিব নেকি ছাৰ? ভাল কথা কিয় নুশুনিম গা গা মই অকল তই গানবোৰহে গাব পাৰ বুলি ভাবিছিলোঁ কবিতাটো কথা মই গম পোৱা নাছিলোঁ বাৰু গাচোন শুনো ছাৰ কবিতাটো নাম দিছোঁ জিএফ মানে গাৰ্লফ্ৰেণ্ড আপুনি বুজিছে আৰু হ'ব বোপাই তই এতিয়া কবিতাটো গাচোন বাৰু দেহা মই তোমাৰ জীৱনত কিতাপ হৈ থাকিম তোমাৰ দেহৰ হিৰে হিৰে আখৰৰ দৰে থাকিম তুমি মাথো এবাৰ মোৰ এই হেঁপাহৰ কিতাপখন লুটিয়াই চোৱা সুখৰ দুখৰ সকলো সময়তে তোমাৰ কাষত চিৰজীৱন থিয় হৈ থাকিম ছাৰ ইমান কণে আৰু এই প্ৰথম আৰম্ভ কৰিছোঁ যেন সেইটো কাৰণে ইমান পৰা নাই আৰু হৈছেনে বাৰু ছাৰ অ' তেৰি তাক কবিতা শুন অ' চা এই কণ্টিলো কম বয়সত সৰু কবিতা লিখিব লাগে তই কি কবিতা লিখিলি হে ডাঙৰ মানুহে লিখা আগতে লিখিছ কবিতা ছাৰ তেনেকৈ নক'ব আকৌ আপুনি নিগনি আৰু সিংহ সাধুটোৰ কথা পাহৰিলে নেকি বা তই মোকো জ্ঞান দিব পৰা হৈ গলি বাহ বেটা বাহ ছাৰ মই এটা কথা ভাবিছোঁ আকৌ তই কি কথা ভাবিলি ঐ উল্টা পুল্টা কথা ভাবি মোক ইয়াৰ পৰা নেখেদিবি আকৌ দেই ন' ছাৰ উল্টা পুল্টা কথা নহয় বাৰু ছাৰ মানুহে যেন কয় সকলো জীৱক ভগৱানে সৃষ্টি কৰিছে বুলি মোৰ ক্ষেত্ৰত তেনেকুৱা নহয় নেকি ছাৰ ঐ কণ্ঠিল তই আকৌ এইটো ক'ত যোৱা ফুটা লগোৱা কথা কৈছ ঐ যোৱা ফুটা লগোৱা কথা নহয় ছাৰ সঁচাকৈ ছাৰ মই কেতিয়াবা ভাবোঁ মই যেন কেতিয়াবা আলটু ফাল্টু কথাবোৰ কৈ পাওঁ মোক ভগৱানে সৃষ্টি কৰা নাছিলে নেকি ভগৱানে কোনোবা ঠিকাদাৰ লগাইহে সৃষ্টি কৰিলে চাগে মোক মানে চায়ে কথাটো বুজি পাইছে চাগে ন মানে তই ক'ব বিচাৰিছ ঠিকাদাৰবোৰে যেনেকৈ খপজপকৈ কামবোৰ কৰে তোকো সেই তেনেকৈ মানে খপজপকৈ হাই এই পাগলটোৱে নিজেও ভগৱানৰ লগত বেয়া হ'বই মোকো বেয়া কৰিব মই পলাওঁহে আৰু দেই ভগৱানৰ লগত বেয়া হ'ব বুলি ক'লে যে মই
কিবা বেয়াকে কৈ পালো নেকি বাৰু? হ'ব দে, তোৰ ছাগলী মুখে যি কলি কলি আৰু ঘপককে ওলাই গ'ল আৰু। বল বল, আমিও যাওঁগৈ, চাহ গৈ ঘৰ পালেগৈ চাগে। একো ভাবিয়ে নাপালো পাই। হ'ব দে, যাওঁগৈ আৰু।